নমস্কাৰ সকলোকে মই অংকিতাই আপোনালোক সকলোকে আন এটি নতুন ৰেচিপি ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছো আশা কৰিছো আপোনালোক সকলোৱে ভালে আছে আজি আপোনালোকলৈ খুবেই টেষ্টি নাৰিকলৰ লাৰুৰ ৰেচিপি এটা লৈ আহিছো নাৰিকলৰ লাৰু বনাবলৈ ইয়াত মই লৈছো 2 কাপ ৰুকি লোৱা নাৰিকল আৰু লৈছো 1 কাপ গুড় মিঠাই এতিয়া গৰম কেৰাহী এটাত মই এচামুচ ঘিউ দিছো ঘিউখিনি গৰম হ'বলৈ দিম ঘিউখিনি গৰম হোৱাৰ পিছত এতিয়া ৰুকি লোৱা নাৰিকলখিনি কেৰাহীত দি দিলো এইখিনি ভালকৈ মিহলি কৰি লম আৰু নাৰিকলখিনি কম জুইত ৰাখি অলপ ভাজি লম তাৰ পিছত গুড় মিঠাইখিনি আমি গলাই ল'ব লাগিব গতিকে সসপেন এটাত গুড় মিঠাইখিনি দি দিছো আৰু অলপ পানী দিছো পানীৰ পৰিমাণটো কমকৈ দিব লাগে এয়া দেখিছেনে এইখিনি উতল আহিছে গুড় মিঠাইখিনি গলিছে এইখিনি অলপ আঠা ভাব এটা অহালৈকে উতলাই লম ফেলে নাৰিকলখিনি ভজা হৈ গৈছে গতিকে ইয়াত মই এতিয়া গলাই লোৱা গুড় মিঠাইখিনি দি দিছো এই গুটেইখিনি ভালদৰে মিহলি কৰি লম মিশ্ৰণখিনি ভালদৰে ভাজি লম কম জুইত ৰাখি অলপ ইলাচি গুড়ি দি দিছো ইলাচি গুড়ি দিলে লাৰুৰ সোৱাদটো খুবেই ভাল হয় ইলাচি গুড়ি নাথাকিলে আপুনি গোটা ইলাচিও দিব পাৰে লাৰু বনাবলৈ মিশ্ৰণখিনি আমাৰ ৰেডি হৈ গৈছে এতিয়া গেছৰ জুইটো অফ কৰি দিম আৰু এইখিনি বাটি এটাত নমাই লম মিশ্ৰণখিনি অলপ ঠাণ্ডা হ'বলৈ থৈ দিম এইখিনি অলপ চুব পৰা হ'লে আমি এটা এটাকৈ লাৰু বনাব লাগিব নাৰিকল আৰু গুড় মিঠাইৰ মিশ্ৰণখিনি অলপ চুব পৰা হৈছে গতিকে এতিয়া অলপ অলপকৈ লৈ পেলাই এটা এটাকৈ লাৰু বান্ধিব লাগিব লাহে লাহে ঘূৰাই ঘূৰাই লাৰুৰ আকাৰটো দিব পাৰে আৰু লাৰুৰ আকাৰটো আপুনি পছন্দ অনুসৰি সৰুকৈ বা ডাঙৰকৈ বনাব পাৰে গুড় মিঠাই দি নাৰিকলৰ লাৰু বনোৱা অতি সহজ হয় আৰু খুব কম সময়ৰ ভিতৰতে এয়া ৰেডি হৈ যায় এই ধৰণে যদি আপুনি গুড় মিঠাই দি নাৰিকলৰ লাৰু বনোৱা নাই তেতিয়াহলে এবাৰ বনাই ট্ৰাই কৰি চাব আশা কৰিছো আপুনি নিশ্চয় বহুত ভাল পাব বিহুত বা যিকোনো উৎসৱত বা বিশেষ দিনত এই ধৰণে আপুনি নাৰিকলৰ লাৰু বনাব পাৰে আৰু সকলোকে বনাই খুৱাব পাৰে আলহী আহিলেও বনাব পাৰে